Hello student, আজি মই তোমালোকৰ ক্লাস 8 অৰ ম্যাথমেটিক্সৰ চ্যাপ্টাৰ 13 অৰ এক্সাৰসাইজ 13.2 টো মই কৰাই দিম। ইয়াৰ আগতে মই এইটো চ্যাপ্টাৰৰ এক্সাৰসাইজ 13.1 আৰু ইয়াৰ আগতে মই এটা ইন্ট্ৰোডাকশন ক্লাস লৈছিলো যেটো সোৱা তোমালোকে খুবই জৰুৰী। তোমালোকে ইয়াৰ ডেসক্ৰিপচনত এই আটাইবোৰ এই দুটা ভিডিওৰ লিংক তোমালোকে পাই যাবা, ঠিক আছে? তো এই এক্সাৰসাইজ 13.2 it's all about inverse proportion. এটো inverse proportion or হইতে জড়িত এটো এক্সারসাইজ, ঠিক আছে? তো আমি প্রথমে তো জানিব লাগিব যে inverse proportion কি হয় মানে না হয়। তো এটো inverse proportion আমি অসমীয়াত কও ব্যস্ত সমানুপাত। ওকে, ব্যস্ত সমানুপাত কি হয় স্টুডেন্টস? ধৰিলো এটা কোয়ান্টিটি আমি ধৰিছো x আৰু এটা হল y। তেন্তে যদি x বাঢ়ি যায় তেন্তে কি হ'ব? y কমি যাব। তো তেনেকুৱা দুটা বস্তুক আমি কি বুলি কওঁ? তেনেকুৱা দুটা অনুপাতক আমি ব্যস্ত অনুপাত বুলি কওঁ। বুজি পাইছানে? এই অনুপাত বিলাকক আমি কি বুলি কওঁ? ব্যস্ত সমানুপাত বুলি কওঁ। সৰি, ব্যস্ত সমানুপাত হ'ব লাগিব। তো ব্যস্ত সমানুপাত হ'ল যদি দুটা কোয়ান্টিটি থাকে, যদি এটা কমি যায় আনটো বাঢ়ি যায় তেন্তে কি হ'ব? এইটো এটা হ'ব ব্যস্ত সমানুপাত। আৰু এটা অনুপাত কি আছিল? আৰু এটা সমানুপাত কি আছিল? ডাইৰেক্ট বা প্ৰত্যক্ষ সমানুপাত। প্ৰত্যক্ষ সমানুপাতত দুটা একলগত বাঢ়িব আৰু দুটা একলগত যদি কমে তেন্তে দুটা একলগত কমিব। বুজি পাইছানে? তো মই বেসিকটো অকমান কৈ দিলো। বেসিকটো তো তোমালোকে জানাই যদি তোমালোকে হেতু ভিডিও চাই আহিছা, আৰু মোৰ ষ্টুডেন্ট সকলে এইটো ভিডিও এনেও চাই আটাইবোৰ। মানে তেতিয়া আমি চাও এটা অকন লক্ষ্য কৰো স্টুডেন্টস। ইয়াত প্ৰথমটো কোৱেশ্চন কি দিছে আমাক? write whether the following quantities are inversely proportional or not. অৰ্থাৎ আমাক কৈছে যে তুমি তলৰ উক্তিবোৰ চোৱা, যেনে আমাক কেইটামান টপিক দিছে, এই উক্তিবোৰ চাইখিনি আমি ক'ব লাগে এইবোৰ ব্যস্ত সমানুপাত হয় নে নহয়, inversely proportional or not. ওকে, প্ৰথমটো আমি চাও number of workers and time taken to complete the work. ওকে, এতিয়া ধৰি লোৱা তুমি এটা ঘৰ বনাবা। ঘৰ বনোৱাৰ কাৰণে সাপোজ তুমি 5 জন মানুহ লৈছা। 5 জন মানুহ ললে ধৰি লোৱা কিমান দিন লাগিব? 10 দিন লাগিব। কিমান দিন লাগিব? 10 days. আচ্ছা, তুমি যদি মানুহৰ সংখ্যা বঢ়াই দিয়া 10টা লৈ লোৱা তে কিমান লাগিব? তেতিয়া কম দিন লাগিব, হয় না নহয়? less days লাগিব। যদি মানুহ বঢ়াই দিয়া তেন্তে দিন কম লাগিব, আৰু যদি দিন বেছি লাগে তেন্তে যদি 2 জন লোৱা তেন্তে দিন বেছি লাগিব কামটো সম্পূৰ্ণ কৰোতে, আমাৰ ঘৰটো বনাওতে, হয় না নহয়? সো এটো এটা কি হয়? ইনভার্স প্রপোর্শনৰ উদাহৰণ হয়। তো আমি দেখিম সলিউশন 1 টো আমাৰ কি হৈ যাব? 1 নম্বৰটো এটো হয়, ইয়েস। 2 নম্বৰটো কি হয়? 2 নম্বৰৰ অপশন দিও, 3 নম্বৰৰ অপশন দিও। এটা আমি চাও আকৌ পঢ়ি 2 নম্বৰটো। ইয়াত কি কৈছে? স্পীড অফ এ ভেহিকল এন্ড টাইম টেকেন টু কমপ্লিট, টাইম টেকেন টু কভাৰ এ ডিস্টেন্স। ওকে, তোমাক কৈছে যে তুমি ধৰি লোৱা এঠাইৰ পৰা আন ঠাইলৈ, এইটো পইণ্ট এৰ পৰা পইণ্ট বি লৈ যাবা। তুমি পইণ্ট এৰ পৰা পইণ্ট বি লৈ যদি অকন বেছি স্পীডত যোৱা তেন্তে সময় কম ল'ব। যদি তুমি কম স্পীডত যোৱা তেন্তে বেছি সময় ল'ব। তো এইটো কি হয়? কম সময় হলে বেছি স্পীড হ'ব লাগিব, বেছি স্পীড হলে কম সময় ল'ব। তো ইয়াত আমি কি বুজি পালো যে স্পীড আৰু সময় মানে কি টাইম এন্ড স্পীড টু কি হৈ আছে? ইয়াত প্ৰপোৰ্শনাল হৈ আছে। কি প্ৰপোৰ্শনাল? ইনভার্স প্ৰপোৰ্শন। সো এইটো কি হৈ যাব আমাৰ? ইয়েস হৈ যাব। এইটো আমি কি লিখিম তেন্তে? ইয়েস। ওকে, সো এবোৰ আমি চালো। তাৰ পিছতো চাও এৰিয়া অফ এ কাল্টিভেবল ল্যান্ড এন্ড ইটস প্ৰডাকশন। অর্থাৎ এরিয়া অফ এ কাল্টিভেবল ল্যান্ড মানে কি হয়? এন্ড ইটস প্রডাকশন মানে কি হয় স্টুডেন্টস? এবাৰ ধুনীয়াকে শুনা। মানে ধৰি লোৱা তুমি 1 বিঘা মাটি তুমি কৰিলা, এইটো 1 বিঘা মাটিত তুমি ধানৰ খেতি কৰিলা। তো ইয়াৰ পৰা ধৰি লোৱা তুমি 20 মোন ধান পাইছা। 20 মোন ধান পাইছা, ঠিক আছে? তেন্তে তুমি যদি মাটিৰ কালিটো বঢ়াই দিয়া, ধৰি লোৱা 2 বিঘা কৰা, 2 বিঘা বনাই দিলা, হয়তো 2 বিঘা মাটিত যদি এতিয়া ধান কৰা, ইমান ডাঙৰকে লৈছা এটা, তেন্তে কি হৈ যাব? ইয়াত 40 মোন ধান পাবা, হয় নে নহয়? তো ইয়াৰ পৰা আমি কি বুজি পাইছো যে তুমি যেতিয়া মাটিৰ কালিটো বঢ়াই দিবা তেতিয়া তোমাৰ ধানৰ কোয়ান্টিটিটো বাঢ়ি যাব, হয় নে নহয়? তো এইটো কি হ'ল?
এইটো এটা বাঢ়িলে আনটো বাঢ়িব আৰু যদি তুমি মাটি এতিয়া যদি আধা বিঘা মাটিত যদি কৰা তেন্তে কি হ'ব 10 মন ওলাব তো মাটিৰ কালি কমাই দিছা ধানো কমি গ'ল তো দুটা একলগত কমিছে আৰু দুটা একলগত বাঢ়োতে বাঢ়িছে তো সেইকাৰণে এইটো কি হৈ যাব এইটো এটা ইনভাৰ্স প্ৰপোৰ্শন নহয় হয়নে নহয় বেসিক কথা তো এইটো আমি কি লিখি দিম নো ঠিক আছে ষ্টুডেন্টস ওকে I hope তোমালোকে আটাইবোৰ বস্তু বুজি পাইছা বেসিক যিবোৰ বস্তু হয় তো আমি আগবাঢ়ো নেক্সট কোৱেশ্চনলৈ সো তো তোমালোকে I hope শুনি আছা ধুনীয়াকৈ এতিয়া আমি চাও কোৱেশ্চন 2 তো কোৱেশ্চন 2 আমাক কি দিছে এই কোৱেশ্চন 2 তো সোৱাচন এবাৰ ধুনীয়াকৈ ইয়াত কৈছে আমাৰ পিপল অফ এ ভিলেজ ডিসাইডেড টু ডিগ এ পাব্লিক পন্ড অৰ্থাৎ পিপল মানে কি মানুহ পিপল এটা গাঁৱৰ মানুহে ডিসাইডেড টু ডিগ মানে কি খন্দা এ পাব্লিক পন্ড মানে কি পুখুৰী হা এটা গাঁৱৰ মানুহে কি কৰিছে সিদ্ধান্ত ল'লে যে সিহঁতে এটা কি বনাব পুখুৰী বনাব if 30 villagers can dig it in 35 days in how many days 210 villagers can dig the pond okay ইয়াত কৈছে যে যদি 30 জন এই গাঁৱৰ মানুহে কি কৰিব পাৰে এই পুখুৰীটো 35 দিনত খান্দিব পাৰে তেন্তে 30 জনৰ সলনি যদি আমি মানুহ কিমান জন লোক 210 জন তেন্তে এই পুখুৰীটো খান্দোতে কিমান দিন সময় লাগিব হেতু আমাক কৈছে কাম অন এটো বহুত ইজি হয়নে নহয় সো 30 জনে যদি 35 দিনত কৰিব পাৰে সম্পূৰ্ণ কামটো 210 জনলৈ কি হ'ব আৰু কম দিন লাগিব হয়নে নহয় বহুত কম দিন লাগিব তো ইয়াৰ পৰা আমি বুজি পাইছো যে এটো এটা কি প্ৰপোৰ্শন হয় এটো এটা আমাৰ ইনভাৰ্স প্ৰপোৰ্শনৰ উদাহৰণ হয় তো ঠিক একেদৰে তেন্তে আমি ধৰিলো আমি নাম্বাৰ অফ পিপলৰ আমি ধৰিলম x আৰু নাম্বাৰ অফ ডেজক আমি ধৰিলম কি নাম্বাৰ অফ ডেজক আমি ধৰিলম y তেন্তে আমি কি কৰিম চাবা বহুত ধুনীয়া হে তোমালোকে টেনচন নলবা সলিউশন লিখিলো let number of people equal x আৰু number of days বা number of days ধৰিছো y তেন্তে কি হৈ যাব তো ইয়াৰ পৰা আমি কি গম পাইছো সোৱাচোন ইয়াত here আমি কি গম পাইছো যে যেতিয়া বেছি মানুহ থাকিব তেতিয়া কম সময় যাব হয় নহয় here more people means less days হয় নহয় less days মানে বেছি মানুহ হলে কম সময় লাগিব হয় নহয় আৰু কম সময় হলে বেছি মানুহ লাগিব তো ইয়াৰ পৰা কি বুজি পাইছো therefore this is an inverse proportion this is an inverse proportion খতম হয় নহয় কোৱা এইটো এটা কি হয় ইনভাৰ্স প্ৰপোৰ্শনৰ উদাহৰণ হয় কাৰণ যেতিয়া বেছি মানুহ লাগিব কম সময় লাগিব বা যদি বেছি সময়ত কৰিব বিচাৰা তেন্তে কম মানুহ হলে হ'ব হয় নহয় ওকে তেন্তে সোৱা হতাই মনত ৰাখিবা তোমালোকে এটা বস্তু যে এইবোৰ ইনভাৰ্স প্ৰপোৰ্শন বা ডাইৰেক্ট প্ৰপোৰ্শনৰ কোৱেশ্চনবোৰ যদি সলভ কৰা তেন্তে তোমালোকে ঘৰ বনাই ল'বা ঠিক আছে এনেকৈ ঘৰ বনাই ল'বা ধুনীয়াকৈ ঘৰ বনাই লৈখিনি এবাৰ আমি কৰি দেখিম চাবা এটো হল x আৰু এটো হল y আৰু এটো কি হৈ যাব আমাৰ সোৱা এটা বস্তু ধ্যান দিবা x মানে কি আছিল নাম্বাৰ অফ পিপল 30 জন মানুহ আছিল কিমান দিন লাগিছিল 35 দিন আৰু 210 জন মানুহৰ কাৰণে কিমান দিন লাগিব হেতু আমি উলাব লাগে আচ্ছা এটা কথা তোমালোকে জানাই এটো আমি কি বুলি কও x1 not this one এটো x এটো x1 এটো x2 আৰু এটো y এটো y1 আৰু এটো কি হৈ যাব y2 তেন্তে এটো কি হ'ব ইয়াৰ সলনি আমি y2 লিখিলেও কোনো প্ৰবলেম নাই বুজি পাইছা না নাই কোৱা ওকে তো তোমালোকে তো জানাই এটো হবলা ইন্ট্ৰোডাকশন ক্লাছত পাইছিলা যে ইনভাৰ্স প্ৰপোৰ্শনত সদায় বস্তুবোৰ কেনেকুৱা থাকে এই ধৰণে since x and y কি হয় are in
inverse proportion are inversely proportional. Inversely proportional, therefore আমি কি লিখিব পাৰিম শুনিবা হা এইটো সূত্ৰটো মনত ৰাখিবা এইটো হল আমাৰ এনেকৈ থাকিব x into y equal কি হৈ যাব x1 into y1 equal x2 into y2 x2 into y2 তো স্টুডেন্ট চাবা তোমালোকে তোমাৰ লিখি দিম x1 এইটো মই এনে লিখিছো না নহয় কাৰণ ইয়াৰটো তো মান নাই তোমালোকে যদি এইটো নিলিখাও তেতিয়াও হ'ব বা যদি কোৱা না স্যাৰ এইটো আপুনি লিখিছে তো লিখক কোনো প্ৰবলেম নাই তো আমি কি লিখিব পাৰিম ইয়াৰ পৰা আমি ডাইৰেক্ট দেখুৱাই দিম যিকেইটা আছে আমাৰ হা তো ইয়াৰ মানটো কি হ'ব ইয়াৰ মানটো x1 কি হয় আমাৰ কোৱা জলদি কোৱা x1 মানে হ'ল 30 and y1 মানে হ'ল 35 তো ইয়াৰ পৰা আমি কি লিখিব পাৰিম 30 into 35 equal x2 মানে কিমান আছিলে x2 মানে সোয়া 201 x2 মানে হল 201 নহয় 210 আৰু y2 মানে তো y2 তেতিয়া আমি কি কৰিম এই যে 210 ইফালে আহি যাব ইফালে পূৰণ হৈ আছে ইফালে আহিলে কি হৈ যাব হৰণ তো 30 into 35 and 210 ইফালে থাকি যাব কি আমাৰ y2 ঠিক আছে স্টুডেন্টস ওকে আমি ধুনিয়াকে চাও বস্তুবোৰ বহুত সুন্দৰকে চাম আমি হে তো কি আমি কি কৰিম ইফালে সোয়া 0 and 0 কাটি দিলো 3 ইফালে 21 ত 7 বাৰ 7 ইফালে যাব 35 ত 5 বাৰ তো আমাৰ থাকি গল কি কোৱাচোন 5 y2 equal 5 therefore y2 equal কিমান হৈ গল 5 সো আমাৰ আনসারটো কি হৈ যাব আমি লিখি দিম এনেকে therefore ইফালে লিখি দিয়া এনেকে therefore required answer is what 5 days required time but is equal 5 days required days 5 days okay students বুজি পাইছানে কোৱাচোন এটো অকন ধুনিয়াকে সোৱা এবাৰ প্লিজ তোমালোকে সোৱা কিমান কেনেকৈ বনাইছো এটো বহুতই সহজ হ্যাঁ এটো তোমালোকে একো টেনশন নলবা যে স্যার কেনেকৈ কৰিছে প্ৰথমে তুমি এটো লিখিব লাগিব এই বস্তুটো লিখিব লাগিব যে এটো তুমি যে এটো বস্তু যে লিখিছা কিয় লিখিছা কাৰণ তুমি ইয়াৰ পৰা পাইছা যে এটা কাম যদি বেছি মানুহ হয় তেন্তে কম সময় লাগিব কম দিন লাগিব আৰু যদি বেছি দিন লাগে তেন্তে বেছি দিন লাগে তেন্তে কম মানুহ হলেও হ'ব তো সেই কাৰণে এটো কি হ'ল এটো এটা ইনভার্স প্রপোর্শন হয় সো দ্যাটস ওয়াই উই wrote this okay আমি এনেকৈ লিখিছো okay good তোমালোক বহুত ধুনিয়া মই জানো তোমালোকে সব বুজি পোৱা তোমালোক জাস্ট মোক ফলো কৰি থাকা তোমালোকে ইয়াত আটাইবোৰ বস্তু পাই থাকিবা নাও so let us focus on the next question okay so here in this question 15 women of a self-help group can wave 500 gamusa to gamusa hobo in 24 days okay good tar bisot ki koise hona in how many days 500 such gamusa can be waved by 5 women 8 women or 24 women okay to dunia ki swasuniata mak ki koise je মই অকমেন বুজাই দিছো 15 জনী মহিলাই এটা সেলফ হেল্প গ্ৰুপ মানে কি সেলফ মানে কি আত্ম হেল্প মানে কি সহায়ক বা সহায় গ্ৰুপ মানে কি গোট তো এটা আত্ম সহায়ক গোটৰ 15 জনী মহিলাই can wave মানে কি বনোৱা বা এটো মানে কি এই যে গামোচা যে বনাই ওয়েভ কৰি থাকে টুক টুক এনেকে মানি থাকে যে এটো কি বুলি কয় মোৰ নামটো মনত নাই বাট এটো ওয়েভ বুয়া এটো কয় ঠিক আছে তো 15 জনী মহিলাই 500টা গামোচা কিমান দিনত বব পাৰে 24 দিনত ওকে তেন্তে তেনেকুৱা 500টা গামোচা 5 জনী মহিলাই যদি বনায় তেন্তে কিমান দিন লাগিব 8 জনী মহিলাই যদি বনায় তেন্তে কিমান দিন লাগিব আৰু 24 জনী মহিলাই যদি বনায় তেন্তে কিমান দিন লাগিব ওকে তুমি নিজেই কোৱা 500টা বস্তু যদি 500টা বস্তুক আমি এটা কাম ধৰিলো যেনে এটা পুখুৰী খন্দা এনেকুৱা 500টা কাৰণ কামটো তো ইয়াত ষ্টেবল হৈ আছে কামটো এটা ষ্টেটিক হয় ঠিক আছে ন
ষ্টেবল, কামটো ষ্টেবল হৈ আছে। তো সেইকাৰণে ইয়াত আমি এইটোক ইমান টেনশ্যন কৰিব নালাগে। আমি যে চাম ইয়াত যে 15জনীয়ে 24 দিনত কমপ্লিট কৰে, তেন্তে 5জনীয়ে কিমান দিনত কমপ্লিট কৰিব। এগেইন 8জনীয়ে কিমান দিনত কমপ্লিট কৰিব আৰু 24জনীয়ে কিমান দিনত কমপ্লিট কৰিব, সেইটোহে। অ'কে, তো আমি এনেকৈ সুন্দৰকৈ কৰি ল'ম। আমি ধৰি ল'ম যে নাম্বাৰ অফ ওমেনক x ধৰি ল'ম আৰু নাম্বাৰ অফ ডেইজক আমি ধৰি ল'ম কি y। অ'কে, আমি এনেকৈ কৰি থাকিম। চাবা বহুত ধুনীয়া, তোমালোকে টেনশ্যন নকৰিবা। টেনশ্যন কৰিলে গ'ল আৰু টেনশ্যন नहीं लेने का, ठीक है ना। टेंशन देने का किसको देने का बोलो। टेंशन किसी को नहीं देने का, टेंशन लेने का भी नहीं। चलो लेट्स डू इट। लेट আমি ধরিলাম কি ধরিলাম নাম্বার অফ ওমেন। আমি ধরিলাম যে নাম্বার অফ ওমেন আমি ধরিছো x এন্ড নাম্বার অফ ডেইজ আমি ধরিছো y। ওকে, তাৰপিছত কি লিখিম, যেহেতু বা since fewer women require more days, হয় নহয়, যেহেতু কম মহিলাৰ কাৰণে বেছি দিন লাগিব। আৰু আমি এইটো এনেকৈ লিখিব পাৰিম and more less or more fewer to লিখিছো মানে কম মহিলাৰ বেছি দিন লাগিব, তেন্তে বেছি মহিলাৰ and more women need fewer days মানে কম দিন লাগিব। কম মহিলাৰ বেছি মহিলাৰ কম দিন লাগিব আৰু কম মহিলাৰ বেছি দিন লাগিব, হয় নে নহয়। fewer days now হৈ গ'ল। therefore this is an inverse proportion। এটা একটা কি প্রপোর্শন হয়, ইনভার্স প্রপোর্শন হয়। ডান। তো ইনভার্স প্রপোর্শন হলে নিয়মটো কি আছিলে, আমি এটা ঘৰ বনাব লাগিব, হয় নে নহয়। ঘৰটো আমি কেনেকৈ বনাম, চাব, ঘৰটো আমি বনাই দিওঁ ইয়াত এনেকৈ ধুনীয়াকৈ। ঘৰটো আমি বনালোঁ, ইয়াততো 3টা হ'ব, হয়নে নহয়। চাবা হা ষ্টুডেণ্টছ, ধুনীয়াকৈ চাই থাকা তোমালোক। 3টাতো নহয়, আই হোপ বেছি হ'ব। এইটো হ'ল আমাৰ কি x, এইটো হ'ল y। প্ৰথমে কৈছে x আমি ধৰিছিলোঁ নাম্বাৰ অফ ওমেন। তো 15জনী মহিলাৰ 24 দিন। অ'কে, 15জনী মহিলাৰ কাৰণে 24 দিন লাগিব। তাৰপিছত কৈছিলে 5জনী মহিলাৰ কাৰণে কিমান দিন লাগিব আৰু 8জনী মহিলাৰ কাৰণে কিমান দিন লাগিব। আচ্ছা, আৰু এটা বনাব লাগিব ঘৰ। আৰু 24জনী মহিলাৰ কাৰণে কিমান দিন লাগিব। আচ্ছা, মই তোমালোকক যে প্ৰথমে কৈছিলোঁ যে এইটোতো x হয়, এইটো x1, এইটো x2 আৰু এইটো x3 আৰু এইটো x4। এইটো হ'ল আমাৰ y1, এইটো হ'ল y2, এইটো হ'ল y3 আৰু এইটো হ'ল y4। তো ঠিক একেদৰে তেন্তে আমি ইয়াৰ সলনি y2, y3 আৰু y4 লিখিব পাৰোঁ। isn't it everyone? okay, তোমালোক এইবোৰ লিখিব নালাগে, মই জাষ্ট দেখুৱাবলৈ কৈছোঁ। ইয়াতো লিখি দিবা, কোনো প্ৰব্লেম নাই, ঠিক আছে। তো ইয়াৰ পৰা আমি কি লিখিব পাৰিম, নাও যেহেতু এটা ইনভাৰ্স প্ৰপোৰ্শন হয়, তো আমি কি লিখিব পাৰোঁ যে x1 ইনটু মানে এইটো ইয়াৰ লগত পূৰণ হ'ব, ইকুৱেল এইটো ইয়াৰ লগত পূৰণ হ'ব, ইকুৱেল এইটো ইয়াৰ লগত পূৰণ হ'ব, ইকুৱেল এইটো ইয়াৰ লগত পূৰণ হ'ব, হয়নে নহয়। তো আমি দেখুৱাব পাৰিম যে x1 ইনটু y1 ইকুৱেল x2 ইনটু y2 ইকুৱেল x3 ইনটু y3। অৰ্থাৎ যেহেতু ইয়াৰ মানটো সম্পূৰ্ণ আছে, হয়নে নহয়, ইয়াৰ মানটো কি আছে আমাৰ সম্পূৰ্ণ, তেন্তে ই ইয়াৰ লগত সমান, আৰু এটা আমাৰ হ'ব x4 ইনটু y4, আকৌ ই ইয়াৰ লগত সমান হ'ব দুটো। তো প্ৰথমে আমি এই দুটা ল'ম। অ'কে, প্ৰথমে এই দুটা ল'ম, গতিকে x1 ইনটু y1 ইকুৱেল x2 ইনটু y2। নাও এতিয়া আমি বহাওঁ x1ৰ মান কি আছে কোৱাচোন ষ্টুডেণ্ট। x1ৰ মান হ'ল আমাৰ 15।
15 and ইফালে হৈ গ'ল 24 আৰু ইফালে 5 জন to 5 into y2 তেতিয়া কি হ'ব আমি চাওঁ এটো বুজি পাইছে 5 ইফালে পূৰণ ইফালে আহিলে হৈ যাব হৰণ 15 into 24 by 5 ইকুৱেল হৈ গ'ল আমাৰ y2 তো এতিয়া কি কৰিম ষ্টুডেন্টস 5 এইফালে যাব কেইবাৰ তিনিবাৰ তো 3 into 24 equal y2 now তো 3 into 24 3 into 24 ইফালে হৈ যাব to 72 কিমান হৈ যাব 72 3 into 2 3 into 4 12 3 into 6 yes 24 74 y2 therefore y2 equal 72 and मैं আৰু লিখিব পাৰিম ইয়াত যদি তুমি কোৱা যে এটো লিখি দিওক স্যাৰ তেন্তে মই এটো লিখিও দিব পাৰিম বুজি পাইছানে did you understand therefore আমি এটো কোৱা তেন্তে ইয়াত লিখি দিব পাৰিম যে required এক নম্বৰটো required days equal 72 days now এতিয়া আমি কি লিখিব পাৰিম প্ৰথমে এই দুটা সমান দেখুৱাইছো এতিয়া আমি এই দুটা সমান দেখুৱাম ঠিক আছে ষ্টুডেন্ট x1 into y1 বা তুমি যদি কোৱা যে এই দুটা সমান দেখুৱা তেন্তে হেতু হ'ব হা সো তেন্তে x1 equal বা এটা দেখুৱালেই হ'ল তোমালোকে টেনচন নলবা যে স্যাৰ আপুনি কিয় দেখুৱাইছে এই দুটা সমান কিয় নেদেখুৱাই আচ্ছা মই এনেকৈ দেখুৱাব লাগিল x2 আৰু y2 তেন্তে হৈ যাব x3 and y3 ইকুৱেল কি হৈ যাব x2 মানে কি আছে ষ্টুডেন্ট কোৱাচোন x2 মানে তো আমি পালো ইয়াত 5 আৰু y2 মানে কি হৈ যাব y2 মানে এতিয়া পালো আমি 72 মানে নহয় y2 মানে হল 72 x3 মানে কি আছে 8 আৰু y3 মানে কি আছে আমি নাজানো এতিয়া চোৱা তুমি 5 ক ৰাখি 5 আৰু 72 ক ৰাখি দিয়া 8 ইফালে পূৰণ ইফালে আহিলে কি হৈ যাব হৰণ 2y3 নাও এতিয়া আমি কি কৰিব পাৰিম এই 8 72 যাব 9 বাৰ 5 পূৰণ 9 কিমান হৈ যাব 45 2y3 যদি তুমি ৰাখি দিয়া so it will be কিমান হ'ব 45 equal y3 therefore y3 equal 45 therefore আমি ইয়াত লিখিম required days equal 45 days okay now এতিয়া আমি কৰিব লাগিব 18 দিখিনি কৰিব লাগিব তো মই এটো এবাৰ সৰু কৰি দিও এতিয়া 18 দিখিনি কৰিলে তুমি এনেকেও কৰিব পাৰিবা এটুক তুমি এই দুটাক তুমি সমান দেখুৱাব পাৰিবা কাৰণ একেই বস্তু যেটো আটাইবোৰ সমান মানে নহয় x3 আৰু y3 ৰ মানটো ওলাই গৈছে তেনেকৈ দেখুৱাব পাৰিবা again x3 into y3 equal x4 into y4 তো x3 ৰ মান বহোৱা x3 ৰ মান যদি বহাই দিয়া x3 ৰ মান আছিল 8 আৰু y3 ৰ মানটো হল আমাৰ 45 x4 ৰ মান কিমান x4 ৰ মান হল 24 into y4 তো ইফালে কিমান হ'ব ষ্টুডেন্ট জলদি চোৱা 24 ইফালে পূৰণ ইফালে কি হৈ যাব হৰণ তো চোৱাচোন 8 24 তিনিবাৰ 3
45 কেইবাৰ 15 বাৰ তেতিয়াহ'লে কি ওলাই গ'ল 15 equal y4 therefore y4 equal কিমান হৈ গ'ল 15 so required days equal 15 days বুজি পাইছানে কিমান দিন লাগিব 15 দিন লাগিব ডান হৈ গ'ল কিমান ইজি কোৱাচোন বহুত সহজ এইবোৰ বস্তু হ্যাঁ আমি জাস্ট ঘৰত ধুনীয়াকৈ চাম আটাইবোৰ বস্তু কিবা এটা প্ৰব্লেম হ'লে মোক কমেণ্ট কৰিবা মই নিশ্চয় উত্তৰ দিম তোমালোকৰ হ্যাঁ তোমালোকৰ যিকোনো কুৱেশ্যন হ'ব আৰু তোমালোকে মোক এইটো নম্বৰত মেছেজ কৰিবা আৰু যিকোনো সলিউশন যদি লাগে ধৰি লোৱা ইয়াৰ যেটো সম্পূৰ্ণ ডিজিটাল PDF আছে এটো কাৰণে তোমালোকে আমাৰ ইডু আসাম সলিউশন নামৰ এপটো ডাউনলোড কৰিব পাৰা প্লে ষ্টৰৰ পৰা তোমালোকে ডেসক্ৰিপচনত এইটো লিংক পাই যাবা ডেসক্ৰিপচনত পাই যাবা আৰু এটা কথা তোমালোকৰ ক্লাস 9 ৰ যেটো নতুন ব্যাচ আৰম্ভ হ'ব 2026 হেতু ব্যাচৰ কাৰণে তোমালোকে মোক হেতু নম্বৰত কল কৰিব পাৰা এটো ব্যাচৰ বিষয়ে জানিবলৈ আমি টিউচন আকাৰে হেতুত পঢ়াও টিউচনৰ নিচিনা পঢ়িব পাৰিবা তোমালোকে ইউ ক্যান আস্ক মি এটো কেনেকৈ হৈছে কি কথা এতিয়াতো চোৱা কমেন্টত তুমি নিজৰ মনৰ ভাৱটো প্ৰকাশ কৰিব নোৱাৰিবা হয় না নহয় ইমান ধুনীয়াকে ফিৰবি কমেন্ট কৰিবা মই চাই দিম কিন্তু তোমালোকে যদি হেতু ব্যাচ জয়েন হোৱা আমাৰ হেতু ব্যাচ যদি জয়েন হৈ যোৱা তেতিয়া তাত তোমালোকে খুদিব পাৰিবা যেনেকৈ অলৰেডি আমাৰ ক্লাস 8 ৰ এটা ব্যাচ আছে এতিয়াতো ক্লাস 8 ৰ ব্যাচটো লৈ লাভ নাই কাৰণ সময় নাই এতিয়া মানে নহয় তোমালোকৰ এতিয়া সময় নহব তোমালোকৰ ক্লাস 9 ৰ যেটো ব্যাচ হ'ব সো 26 27 28 যিমান সনে কোৱা তুমি 27 সনত মানে এটো ভিডিওটো আগলৈ সব ষ্টুডেন্টে তো যিমানই হয় তোমালোকে সেই ক্লাস 9 ৰ ব্যাচটোৰ বিষয়ে জানিবলৈ মোক এইটো নম্বৰত কল কৰিব পাৰা বা WhatsAppত মেছেজ দিব পাৰা থ্যাংক ইউ এতিয়া আমি চাও নেক্সট কোৱেশ্চন এই কোৱেশ্চনটো আমাক কি কৈছে ষ্টুডেন্ট সোৱাচোন এই কোৱেশ্চনটো আমাক কৈছে যে an empty tank can be filled up in 1 hour and 20 minutes by 6 pipes if 5 similar pipes are used how much time will be required to fill up the tank okay কৈছে যে tank মানে কি ট্যাঙ্কি পানীৰ ট্যাঙ্কি an empty tank এটা খালি ট্যাঙ্কি can be filled up within 1 hour and 20 minutes 1 ঘন্টা 20 মিনিটত এটা খালি পানীৰ ট্যাঙ্কি 6টা পাইপেৰে যদি পানী দিয়া তেন্তে এটো একেবাৰে পুৰাই দিব ঠিক আছে না একেবাৰে ভৰি যাব if 5 similar pipes যদি একে ধৰণৰ 5টা পাইপ ব্যৱহাৰ কৰা হয় instead of 6টা পাইপ তেন্তে কিমান টাইম লাগিব এই সম্পূৰ্ণ ট্যাঙ্কটো ভৰাবলৈ সিম্পল বহুত সহজ এবাৰ ধুনীয়াকৈ শুনা যেহেতু 5টা পাইপ 6টা পাইপৰ সময় লাগে 1 hour and 20 minutes তো 20 মিনিটছক আমি ভাগ কৰি দিও যেহেতু মিনিটছত আছে 60 ৰে হৰণ দি দিম কিমান হৈ যাব 1/3 তো 1 hour and 1/3 তো হৈ যাব আমাৰ 4/3 হৈ যাব তো 3/4 hour অর্থাৎ 6 ঘন্টাত সময় লাগিব কিমান 3/4 hour sorry 6টা পাইপেৰে সময় লাগিব 3/4 hour তেন্তে 5টা পাইপেৰে সময় লাগিব কিমান 5টা পাইপেৰে আৰু ইয়াতকৈ বেছি সময় লাগিব হয়নে নহয় তুমি নিজে কোৱা 6টা পাইপেৰে ভৰালে যিমান সময় লাগিব 5টা পাইপেৰে ভৰালে তাতকৈ বেছি সময় লাগিব একে পাইপ একে ধৰণৰ ইয়াত কৈছে সিমিলাৰ একে সদৃশ একে মাপৰ যদি 5টা ভৰোৱা তো এটো আমাৰ কি কেস হয় এটো এটা ইনভার্স প্রপোর্শনৰ কেস হয় হয়নে নহয় তো আমি ইনভার্স প্রপোর্শনৰ কেসবোৰ কেনেকৈ হ্যান্ডেল কৰিব লাগে আমি অলৰেডি গম পাই আইছো অলৰেডি আমি তিনিটা কোৱেশ্চন কৰালো এনে ধৰণৰ তো এতিয়া আমি সাউ স্টুডেন্টস সো আমি ইয়াত লিখিম সলিউশনত যেতিয়া তুমি চাবা ধুনীয়াকৈ যে আমি প্ৰথমে ধৰি লম যে নাম্বাৰ অফ পাইপস আৰু কি ধৰি লম স্টুডেন্টস নাম্বাৰ অফ পাইপসটো আমি কি ধৰি লম x আৰু সময়টো আমি ধৰি লম y তো এনেকৈ কৰিলেও হ'ব তুমি যেনেকৈ কৰা হ'ব এইটো আৰু কথাই নাই লেট নাম্বাৰ অফ পাইপস
number of pipes x and time আমি ধৰিছো y ঠিক আছে টাইমটো আমি কি ধৰিছো y যেহেতু x আৰু y ইনভাৰ্সলি প্ৰপৰ্শনাল হ'ব ইয়াত কিয়নো কাৰণ এটা বাঢ়িলে কি হৈ যায় আনটো কমি যায় here ইয়াত x and y are inversely proportional because more pipes means less time and fewer মানে কি কম so বেছি পাইপ যদি ব্যৱহাৰ কৰা তেতে কম সময় লাগিব ঠিক একেদৰে উল্টাই লিখো আমি কম পাইপ ব্যৱহাৰ কৰিলে বেছি টাইম লাগিব fewer pipes means more time নহয় স্টুডেন্ট now আমি সময়টো চেঞ্জ কৰি দিও হ্যাঁ 1 hour now 1 hour 20 minutes equal 1 plus বুঝি পাইছাই তো অথনি কি লিখিছিল 20 minutes of 20 by 60 কৰি দিম তো 1 by 3 হৈ যাব 1 by 3 that means এটো হৈ যাব 4 by 3 hour ঘন্টাত নিলো কই মই গটিটো ঠিক আছে hours ঘন্টা তো এটো হৈ গল এতিয়া আমি কি কৰিম স্টুডেন্টস হেই আমি ঘৰটো বনাম ঠিক আছে তো ঘৰটো কেনেকৈ বনাম জানাই তোমালোকে বেসিক টু ঘৰটো কেনেকৈ বনাব লাগে সো মই ঘৰ বনোৱাটো শিকাই দিছো তোমালোকক আগতেও এতিয়া চোৱা আমাৰ ঘৰটো হৈ গল ওকে ঘৰটো হৈ যোৱাৰ পিছত এটো হৈ যাব আমাৰ কি x আৰু এটো হৈ যাব কি y x1 এতিয়া x মানে কি ধৰিছিল নাম্বাৰ অফ পাইপস প্ৰথমে কেইটা আছিল 6টা 6টাৰ কাৰণে কিমান সময় লাগে 4/3 আৱাৰ আৰু 5টা পাইপৰ কাৰণে কিমান লাগিব আমি নাজানো হেতু তুমি ওলাব লাগে বাট এটো হল আমাৰ x1 এটো হল x2 এটো হল y1 আৰু এটো কি y2 তো instead of this question mark we will put y2 here okay student মাঝে অকমান স্পিডত পঢ়াইছো নেকি কমেন্ট কৰি জানাব মোক ঠিক আছে তো আমি ইয়াত কি লিখিম now x1 into y1 equal x2 into y2 because this is an inverse proportion so 6 into 4/3 equal 5 into y2 তো কি হৈ যাব 3 6 যাব 2 বার 2 4 গুণ 2 পূরণ 4 ইফালে আৰু ইফালে আছে কি 5 into y2 তো এটো হৈ যাব 8 equal 5 into y2 তো এটো হৈ যাব 8/5 equal y2 মানে 5 টো ইফালে গুছি গল কারণ ইফালে 5 টো পূরণ হয়েছে পূরণ হলে ইফালে গলে কি হৈ যাব হরণ তো এতে কি আমার টাইম কিমান লাগিব ইয়াৰ পৰা ওলাইছে যে 8/5 লাগিব টাইম তো টাইমটো আমাৰ হ'ব 8/5 তো ইয়াক তুমি ঘন্টাটো লিখিব পাৰা বা তুমি ইয়াক মিনিটটো লিখিব পাৰা মিনিটত লিখিলে ইয়াৰ লগত আকৌ আমি 60 পূৰণ কৰিব লাগিব 60 বুজি পাইছা না নাই তো যদি তুমি 60 পূৰণ কৰা তেন্তে কিমান হ'ব now I'm liking therefore required time equal 8/5 hour তো এটো হৈ যাব 5/8 into 60 minutes দিদিবা নেকি ধুনীয়াকে তো এটো হ'ব কিমান 5 ইয়াত যাব কেইবাৰ 5 ইয়াত যাব তোমাৰ 12 বাৰ
12 পূৰণ 8 তো 12 পূৰণ 8 হৈ যাব কিমান 96 80 আৰু 16 96 minutes 96 minutes ক লিখিব পাৰিবা 60 plus 16 minutes লিখি দিবা এতিয়া 1 hour 16 minutes okay 1 hour and 36 কিয় 16 হ'ব 36 minutes okay now you got the point student এতিয়া বুজি পাইছানে কেনেকৈ হ'ল কি কথা বহুত সহজ এইবোৰ বস্তু হে ধুনীয়াকৈ চাবা আৰু ধুনীয়াকৈ লিখিবা তোমালোকে হয় মই জানো তোমালোকৰ অকমান অসুবিধা হ'ব পাৰে কিন্তু ইয়াত অসুবিধাৰ একো ঠাই নাই কোনো ঠাই নাই অসুবিধাৰ ঠিক আছে কাৰণ মই আছো তোমালোকে মোক খুদিব পাৰা কিবা প্ৰবলেম হলে মোক নিশ্চয় খুদিব বুলি মই আশাবাদী নাও এতিয়া আমি চাও নেক্সট কোৱেশ্চনটো আমাৰ কি আছে কোৱেশ্চন 5 ওকে কোৱেশ্চন 5 টো আছে ইয়াত কোৱেশ্চন 5 টো আমাক কি দিছে এবাৰ চোৱা ইয়াত আমাক কৈছে a dam of length 4 kilometer can be constructed in 42 days by 120 workers কৈছে যে এটা 4 কিলোমিটাৰ লম্বা ড্যাম মানে কি হয় ড্যামক অসমীয়াত কি বুলি কয় এই যে পানী ৰখাবলৈ যেটো মাথাউৰি ওকে তো এটা মাথাউৰি 4 কিলোমিটাৰ লম্বা মাথাউৰি বনাবলৈ 42 দিন লাগে কিমানজন মানুহে কাম কৰিলে 120 জন মানুহ যদি কাম কৰে সেই মাথাউৰিটোৰ কাৰণে তেন্তে 42 দিন লাগিব how many workers will be need to construct the same dam in 30 days so dam to কিমান লেন্থ আছে কি কথা হেতুৰ কাৰণ হেতু আমাৰ ইতি ইম্পৰ্টেন্ট নহয় কাৰণ সেম বুলি কৈছে তো এটো এটা আমাৰ ষ্টেবল হ'ব যেনেকে 500 গামোচা ববৰ কথাটো কৈছিল যে ষ্টুডেন্ট ওকে তো বহুত ইজি হ'ব এটো সো 120 জন মানুহৰ যদি 42 দিন লাগে তেন্তে 30 দিনত কিমান জন মানুহ লাগিব নিশ্চয় 120 জনতকৈ বেছি লাগিব কাৰণ ইয়াত যেহেতু দিন কমিছে তেন্তে অৰ্কাৰৰ নাম্বাৰটো বাঢ়ি যাব এটো আমি ধুনীয়াকৈ কৰি দিলেই হৈ গ'ল কিমান সহজ কোৱাছনিবোৰ বস্তু বেছি সহজ বস্তু দি দিলে তোমালোকক ঠিক আছে সো আমি ইয়াত প্ৰথমে লিখিম আমি ধৰি লম সলিউশন left number of workers আমি ধৰি লম x and number of days দিব লাগিব of y okay তো আমি লিখিলো তো আমি ইয়াৰ পৰা লিখিব পাৰিম here মানে ইয়াত more people বা more men মানে কি হ'ব more workers means fewer days and fewer workers means less days more days therefore this is an inverse proportion this is an inverse proportion okay student eto bahut cause ha tumaloke saba eto ki proportion hoy this is an inverse proportion okay now to etia ami ki korim now we are going to write this okay we are going to make the table first ami table to banao eto eta aru ifale dilu eto x eto hol y acha x মানে কি আছিল number of workers and y মানে কি আছিল number of days তো worker কিমান আছিল আমি চাইলো 120 জন worker কাৰণে 42 দিন সময় লাগিব 120 জনৰ কাৰণে
42 দিন লাগিব আৰু 30 দিনত কিমানজন লাগিব 30 দিনত বনাবলৈ তো এইটো আমাৰ কি আছিলে x1 এইটো হ'ল x2 y1 and y2 তো আমি ইয়াত লিখিম therefore তোমালোকে এইবোৰ লিখিব নালাগে জাস্ট বুজি লোৱা ইয়াৰ ঠাইত তুমি জাস্ট কি দিব পাৰা x2 দিব পাৰা আমি ইয়াৰ পৰা কি পাব পাৰিম যে x1 into y1 equal x2 into y2 তো x1 মানে কি আছিলে 120 আৰু y1 মানে কি আছিলে 30 দিন আই হোপ কিমান জন আছিলে না 42 জন y2 মানে y1 মানে 42 আৰু x2 মানে কি আছিলে x2 আমি ওলাবহে লাগে আৰু y2 মানে কি আছিলে y2 মানে আছিলে 30 জন মানে নহয় 30 দিনত ওকে আমি কৰো এইটো ইফালে 30 ইফালে পূৰণ ইফালে গৈখিনি হৰণ হৈ যাব 120 into 42 by 30 equal x2 তো 0 0 গ'ল 3 12 যাব 4 বাৰ 4 into 42 equal x2 আৰু 4 দুগুণ 8 4 দুগুণ 8 8 4 4 গুণ 16 so x2 equal 168 therefore required worker equal 160 workers তো কিমানজন মানুহ 30 দিনত সেই ড্যামটো বনাবলৈ কিমানজন মানুহ লাগিব 30 দিনত সেই কামটো কৰিবলৈ 168টা মানুহ লাগিব ডান খতম বুজি পাইছে যদি এইখিনি বহুত সহজ Okay students, now look at the next question, question 6. A question to ki koise ebar dhuniyake chwason students. Yada amak koise a family consisting of 6 members can manage to run the expenditure of the family for 42 days by a fixed income. If one of member in the family is increased, then how many days the family can be managed to run with the same income? Okay, both সহজ শুনা কি কৈছে আমাক ইয়াত so in this question আমাৰ মূল কোৱেশ্চনটো কি যে এটা পৰিয়ালৰ কিমানজন মানুহ আছে 6 জন মানুহ এই 6 জন মানুহটো মেনেজ কৰিবলৈ মানে যিমান খৰচ হয় সেই খৰচটো কি কৈছে manage to run expenditure of family 42 days by a fixed income okay এটা fixed income ধৰিলো আমি যে এই 6টা মেম্বাৰ চলাবলৈ 42 দিনৰ কিমান টকা লাগে ধৰিলো 10000 টকা লাগে 6 জন মেম্বাৰৰ এটা পৰিয়ালক 42 দিন চলাবলৈ কিমান টকা লাগে 10000 টকা লাগে ধৰি ললো এটা ফিক্সড ইনকাম কলে তো এই কাৰণে আমি কি কৰিছো ধৰি লৈছো এইটো ফিক্সড ইনকামটো 10000 এইটো 10000 কোনো কাম নাহে মই জাস্ট ধৰি লৈছো if one member in the family increased মানে কি বাঢ়ি যায় now 6টাৰ জায়গাত যদি কেটা হৈ যায় 7টা মেম্বার হৈ যায় then how many days the family can be managed to run with the same income তেন্তে এই 10000 টকা দিয়ে ফ্যামিলিটো কিমান দিন আমি রান কৰিব পাৰিম ওকে জানে কি ইয়াত 6 জন মানুহৰ কাৰণে 42 দিন আমি ৰান কৰিব পাৰিছিলো এই সেম টকা দি তেন্তে 7 জন মানুহৰ কাৰণে আমি কিমান দিন ৰান কৰিব পাৰিম সিম্পল যদি মানুহ বাঢ়ি যায় তেন্তে কি হৈ যাব মানুহ বাঢ়ি গলে সোৱা তোমাৰ দিনটো কমি যাব মানে নহয় আৰু যদি দিনটো তুমি কমাই আনা তেন্তে মানুহ কি কৰিব পাৰিবা বঢ়াই দিব পাৰিবা so the same thing students okay so same logic is applied here আমি এটো কৰিব পাৰিম একেদৰে so আসুন এতিয়া আমি যদি ধৰিলো যে নাম্বার অফ men and নাম্বার অফ মেম্বার টু যদি আমি x ধৰিলো আৰু নাম্বার অফ ডেজ টু যদি y ধৰিলো তেন্তে কি হ'ব এতিয়া স্টুডেন্টস আই হোপ তোমালোকে বেসিকটো বুজি পাইছে যে আমি কোনটো কাম কৰিম ইয়াত হানে নহয় তোমালোকটো ইমানটো চাইখিনি বুজি পালাই যে how we are going to execute this question okay তো তোমালোকে লাইভ ক্লাস জয়েন হবা it will be very better for you okay তোমালোক আমাৰ ক্লাস 9 যেটো ব্যাচ আৰম্ভ হ'ব তাত তোমালোকে জয়েন হৈ যাবা তোমালোকৰ একো প্ৰবলেম নহয় তেতিয়া ঠিক আছে মই সব চাই দিম ঠিক আছে কি প্ৰবলেম হ'ব একেবাৰে কম মানুহ থাকিব 50 ষ্টুডেন্ট থাকিব অকল টিউচনৰ নিচিনা হ'ব আমাৰ এইটো
50 ষ্টুডেণ্টছ থাকিব তোমালোকে এইটো নম্বৰত কল কৰিবা সব গম পাই যাবা ক্লাস 9 ঠিক আছে ক্লাস 9 50 ষ্টুডেণ্টক মই এক বছৰ পঢ়াম তোমালোকৰ যি প্ৰবলেম হয় সব মই সলভ কৰিম ঠিক আছে আৰু এজন টিচাৰ থাকিব তিনিটা সাবজেক্ট হ'ব সায়েন্স ম্যাথছ এণ্ড ইংলিশ ওকে নাও let's focus on this question okay আমি ধৰিলম আমি কি ধৰিলম যে মানুহ number of family members equal x আমি ধৰি লৈছো যে ফ্যামিলি মেম্বাৰটো কিমান হয় x হয় and number of days কিমান হ'ব y ধৰি লৈছো আমি suppose আমি y ধৰি লৈছো now if we focus here আমি যদি ইয়াত চাও তেন্তে তুমি নিজে কোৱা একেটা টকাৰে ধৰি লোৱা 1000 টকাত তুমি যদি 5 জন বন্ধু তুমি খাবলৈ যোৱা যিমান খাবা 6 জন বন্ধু আহি গলে কিমান খাব পাৰিবা কমকে খাব পাৰিবা হয়নে নহয় তো এটা বাঢ়িছে আনটো কমিছে তো এটো কি হৈ গল এটো এটা আমাৰ হৈ গল inverse proportion so আমি ইয়াত লিখিম here number of if fewer members means more days and more members means less or fewer days now therefore this is an inverse proportion this is an inverse proportion okay so this is an inverse proportion this is completely an inverse proportion so we are going to execute this by making the table okay আমি টেবলটো তো বনাব লাগিব ওকে আমি টেবলটো বহুত গন্দা বনাইছো মই টেবলটো এতিয়া সব জাদু দেখুৱাই দিলো মই টেবলটো হৈ গল বহুত ধুনিয়া তো এতিয়া আমি কি কৰিম now we are going to make the columns okay আমি কলম বনাই দিলো তে রো বনাই দিলো now x to y x মানে কি আছিল নাম্বার অফ ফ্যামিলি মেম্বার সো মেম্বার কিমান আছিল 6 জন কিমান দিন খাব পাৰে 42 দিন আৰু 5 জন মেম্বার হলে কিমান দিন খাব পাৰে আমি নাজানো আৰু এটো কি হৈ যাব ইমানটো সাইডো গম পালাই x1 x2 y1 y2 তো এটো হৈ গল আমাৰ y2 তো ইয়াত আমি কি লিখিব পাৰিম therefore x1 into y1 equal x2 into y2 তো x1 মানে কি আছিল 6 into 42 আৰু এটো আছিল আমাৰ কিমান x2 মানে আছিল আমাৰ 5 into y2 আচ্ছা তো ধুনিয়াকে সোৱা তোমালোকে স্টুডেন্টস এটো কিমান আছিল 5 জনে আছিল নে নাই 6 জন তো 42 দিন 6 জনৰ কাৰণে যদি 42 দিন হয় তেন্তে আমাৰ 5 জনৰ কাৰণে কিমান হ'ব 5 জনে আছিল ঠিকই আছে ইয়াতে কোনো প্ৰবলেম নাই নাও এতিয়া আমি চাও ধুনিয়াকে ও না সরি স্টুডেন্টস ইয়াতো আমাক কৈছে যে যদি এটা মেম্বার ইনক্রিজ হৈ যায় increase not decrease increase মানে কি বাঢ়ি যোৱা সো 6 জনৰ পৰা এটা বাঢ়ি গলে 7 জন I'm so sorry student okay তো কি হৈ যাব 7 হৈ যাব তো ইফালে 7 টো পূৰণ ইফালে গলে কি হৈ যাব হৰণ 6 into 42 ইফালে 7 equal y2 that means 7 6 গুণ 42 তো ইফালে থাকি গল আমাৰ 6 into 6 equal y2 তো 36 equal y2 therefore required আমি লিখি দিম for number of days equal 36 okay number of days equal কিমান হৈ গল আমাৰ 36 and here is the answer everyone okay তোমালোকে ইয়াত একো টেনশন নলবা টেনশন ললে টেনশন পৰি যাব
तो टेंशन नहीं लेने का, ठीक है ना, टेंशन देने का किसको पता नहीं किसको, लेकिन टेंशन नहीं दिबा काको। सो ये बहुत एक किউট क्वेश्चन है, ओके, दिस इज अ किউট क्वेश्चन। কিউট কুৱেশ্যন হয় এইটো, তো কিউট কুৱেশ্যনবোৰ আমি কিউট ধৰণে সলভ কৰিব লাগিব, ঠিক আছে ষ্টুডেণ্ট। অ'কে, নাও উই উইল মুভ টু দ্য নেক্সট ওৱান। নেক্সট কুৱেশ্যনটো আমাক কি কৈছে এবাৰ চোৱা। এই কুৱেশ্যনটোত 35 women can complete a work in 160 days. অ'কে, কৈছে যে 35জনী মহিলাই এটা কাম 160 দিনত কৰিব পাৰে। ইন হাউ মেনি ডেইজ 28 women can complete. অ'কে, তেন্তে 28 দিনত কিমান 28জনী মহিলাই কিমান দিনত সেই কামটো কৰিব পাৰে। আই থিংক এইটো তোমালোকে মই কৰাটো এইটো ভাল নহ'ব, তোমালোকে নিজে ট্ৰাই কৰিলে আই হোপ ভাল বেছি হ'ব। কাৰণ তোমালোক চোৱা একেই ধৰণৰ আমি অলৰেডি 6টা কুৱেশ্যন কৰালোঁ, হয়নে নহয়? তুমি এইটো নিজে কৰিলে বেছি ভাল হ'ব। কাৰণ 35জনী মহিলাই যদি এটা কাম 160 দিনত কৰে, তেন্তে 28জনী মহিলাই এটা কাম 160 দিনতকৈ বেছি লাগিব, কাৰণ মহিলাৰ সংখ্যা কমি গ'ল। তো এটা কমিছে তেন্তে এইটো বাঢ়িব। তো এইটো অফক'ৰ্ছ এইটো এটা কি হয়, ইনভাৰ্ছ প্ৰপৰ্শ্যন হয়। চ' এইটো হোমৱৰ্ক, অ'কে, ডু ইট বাই ইয়ৰ চেল্ফ এণ্ড চেণ্ড মি দ্য হোমৱৰ্ক ইন দিছ নাম্বাৰ। এইটো নাম্বাৰত চেণ্ড কৰি দিবা আৰু আমাৰ এপটো ডাউনলোড কৰিবা, ইডু আছাম সলিউশ্যন। ষ্টুডেণ্টছ এইটো নিজে কৰিবা, আই হোপ তোমালোকৰ, কাৰণ এইটো একেবাৰে পানী কুৱেশ্যন, বুজি পাইছানে নাই? একেবাৰে সহজ, ইয়াত একো নাই ন, আমাৰ তেনেকুৱা বিলকুল একোৱেই নাই যিটো বুজিবলগীয়া আছে, মইতো বুজাই দিলোঁ অলৰেডি। তো তেনে এইটো কঠিন নহয় মানে, সেইকাৰণে মই তোমালোকক এইটো নিজে দিছোঁ। নিজে যদি ট্ৰাই কৰা ইট উইল বি বেষ্ট ফৰ ইউ, অ'কে। তুমি এটা নিজে ট্ৰাই কৰিবা আৰু ডিছক্ৰিপশ্যনত চোৱা PDF-ৰ লিংক দিয়া আছে, তোমালোকে আমাৰ ৱেবছাইট ভিজিট কৰি তাত আনচাৰটো মিলাব পাৰিবা যে এইটো কি হয়, ঠিক আছে। তো বেষ্ট অফ লাক ষ্টুডেণ্টছ, আই হোপ ইউ অল কেন ডু ইট। Now we will focus on the next question. This is the last question, okay. Yat soason yat ki koise amar 2 carpenters can complete 4 new windows in 7 days. Okay, কি কৈছে আমি চাও, দুজন কাঠমিস্ত্ৰী কাৰ্পেণ্টাৰ্ছ মানে দুজন কাঠমিস্ত্ৰীয়ে can complete 4 new windows in 7 days. দুজন কাঠমিস্ত্ৰীয়ে 4টা নতুন খিৰিকী কিমান দিনত বনাব পাৰে? 7 দিনত। অ'কে, আমাৰ কুৱেশ্যনটো পিছত কি কৈছে, এ কাৰ্পেণ্টাৰ ফেল ইল বিফ'ৰ ষ্টাৰ্টিং দ্য ৱৰ্ক। অ'কে, তাৰে ভিতৰত এই দুজনৰ ভিতৰত এজন কাঠমিস্ত্ৰী কি হ'ল, ফেল ইল মানে বেমাৰ হৈ গ'ল, বিফ'ৰ ষ্টাৰ্টিং দ্য ৱৰ্ক, কামটো আৰম্ভ হোৱাৰ আগতে এজন কাঠমিস্ত্ৰীৰ বেমাৰ হৈ গ'ল। ইন হাউ মেনি ডেইজ দ্য ৰিমেইনিং কাৰ্পেণ্টাৰ কেন কমপ্লিট দ্য ৱৰ্ক। কাম অন, এইটো বহুত ইজি, তুমি চোৱা দুজনৰ কাৰণে 4টা দৰ্জা বনাওঁতে 7 দিন লাগে, তেন্তে এজনৰ কাৰণে কিমান লাগিব? এজনৰ কাৰণে 7 দিনতকৈ বেছি লাগিব, অবভিয়াছলি বেছি লাগিব। কিয় বেছি লাগিব কোৱা? এইটোতো চিম্পল হয়, মই এইটো কি ক'ম তোমাক, তুমিতো এনেও ক'ব পাৰিবা দুজনৰ কাৰণে 7 দিন লাগিলে, এজনৰ কাৰণে 14 দিন লাগিব, এইটো এজন ভগাই দিলে। কিন্তু কথাটো বুজি পাইছা নাই? বেছিক হয়, একেবাৰে বেছিক হয় ষ্টুডেণ্টছ, হা। চ' তো আমি ইয়াত ধৰি ল'ম যে নাম্বাৰ অফ কাৰ্পেণ্টাৰ ইকুৱেল X আৰু নাম্বাৰ অফ ডেইজ আমি ধৰি ল'ম Y। চিম্পল, এনেকৈ ধৰিখিনি কৰি দিম, কিমান সহজ হ'ব এইটো চাবা। Solution 1, let number of carpenters equal X, number of এইটো অফ দিব লাগিব, number of days ইকুৱেল কিমান হৈ যাব? Y। যেহেতু এইটো কি হয়, এটা ইনভাৰ্ছ প্ৰপৰ্শ্যন হয়, আমি ডাইৰেক্ট লিখি দিব পাৰোঁ, this is an inverse proportion. Therefore
এইটো হল x, এইটো হল y। x মানে কি আছিল? নাম্বাৰ অফ কাৰ্পেণ্টাৰ্ছ, দুজন। কিমান দিন লাগে? 7 দিন। এতিয়া এজনৰ যদি বেমাৰ হৈ যায়, সেইটো কাম কৰিব নোৱাৰে, তো কাৰ্পেণ্টাৰ কিমান থাকিল? এজন থাকিল। তো কিমান দিন লাগিব? নাজানো। তো এইটো কি হয়? y2, কাৰণ y1 y2 simple। therefore x1 into y1 equal x2 into y2। তো এইটো কিমান হৈ যাব ষ্টুডেণ্টছ? কোৱাচোন। x1 মানে কি আছিলে? জলদি কোৱা। x1 মানে আছিলে আমাৰ কিমান? 2 পূৰণ 7, আৰু ইফালে 1 পূৰণ y2। তো 2 পূৰণ 7 14 ইকুৱেল 1 পূৰণ y2 y2। তো ইয়াৰ পৰা কি পালা? therefore এইটো y2 ইকুৱেল কিমান পালা তুমি? y2 ইকুৱেল পালা তুমি 14। therefore number of days number of days কিমান হ'ল? 14। খতম। okay, there is no doubt everyone। a doubt থাকিব নোৱাৰে, ডাউটৰ কোনো জাগা নাই। ঠিক আছে ষ্টুডেণ্টছ? we are Ospians and Ospian never care about doubts। okay, আমি সব ইয়াত বুজিব চেষ্টা কৰিম। we have to practice more and more and more। okay, তো আমি প্ৰেক্টিছ কৰি থাকিব লাগিব, বহুত প্ৰেক্টিছ কৰিব লাগিব। তো তাৰপিছত চাওঁ আমি কি কৈছে, হাউ মেনি কাৰ্পেণ্টাৰ্ছ উইল বি নিডেড টু কমপ্লিট দ্য ৱৰ্ক ইন এ ছিংগল ডে। অ'কে, এতিয়া আমাক কিমান কাৰ্পেণ্টাৰ লাগিব যদি একদিনতে কমপ্লিট কৰিব বিচাৰা? তো আমাৰ দিনৰ সংখ্যা কি আহি গ'ল? 1। দিনৰ সংখ্যা আহি গ'ল 1। তো আমি ছেইম এইটোতো লিখিছোঁৱেই, লেট আকৌ লিখিব নালাগে, কাৰণ অলৰেডি এইটো এটা ছেইম কুৱেশ্যন হয়। আমি জাষ্ট ইয়াত দিম কি? 2। তো 2 দিখিনি আমি এটা ঘৰ বনাওঁ। 2 দিখিনি আমি এটা ঘৰ বনাওঁ। এইটো হ'ল x, এইটো হ'ল y। দুজন কাৰ্পেণ্টাৰৰ 7 দিন সময় লাগিছিলে, তেন্তে কিমানজন কাৰ্পেণ্টাৰৰ এদিন সময় লাগিব? কিমানজন? তো সেইকাৰণে এইটো হৈ যাব x2। মানে কিয়? এইটো x1, এইটো x2 আছিলে, এইটো y1, এইটো y2। তো এনেকৈ লিখি দিয়া, হৈ গ'ল। তো আমি লিখিম therefore x1 and y1 equal x2 and y2। তো x1 y1 2 into 14 or 2 into 77 আৰু x2 into 1। তো ইফালে হৈ যাব 2 7 গুণ 14 আৰু x2 into 1 x2। ইয়াৰ পৰা কি গম পালোঁ যে নাম্বাৰ অফ কাৰ্পেণ্টাৰ কিমান লাগিব? 14 জন। তো x2 equal 14। so required number of carpenter carpenters equal 14। students চোৱা, ইয়াত একো ডাউট নকৰিবা। ঠিক আছে ষ্টুডেণ্টছ? ডাউট থাকিলে তোমালোকে মোক জনাবা, আৰু এইটো কুৱেশ্যন যদি কোৱা যে ছাৰ এইটো কুৱেশ্যন আপুনি মোক কৰাই দিয়ক, মই এইটো কিয় কৰাই দিম কোৱাচোন? আটাইবোৰ বুজাই দিছোঁ। ইয়াত 8টা কুৱেশ্যনৰ পৰা মই 7টা কুৱেশ্যন অলৰেডি বুজাই দিছোঁ ছেইম ধৰণৰ। এইটো কুৱেশ্যন নিজে ছল্ভ কৰিবা। তুমি যদি নিজে ছল্ভ কৰা তেতিয়া বহুত সহজ হ'ব তোমাৰ কাৰণে। আচ্ছা, মই অকণমান কৈ দিওঁ লাগিলে। চোৱা, এইটোতো অফক'ৰ্ছ এইটো এটা ইনভাৰ্ছ প্ৰপৰ্শ্যন হ'ব। তুমি ইয়াক যদি ধৰি লোৱা, নাম্বাৰ অফ ওমেনক যদি তুমি x ধৰি লোৱা, আৰু নাম্বাৰ অফ ডেইজক যদি তুমি কি ধৰি লোৱা, ক'ত গ'ল? ইয়াক যদি তুমি x ধৰি লোৱা আৰু নাম্বাৰ অফ ডেইজক তুমি যদি কি ধৰি লোৱা, y ধৰি লোৱা, x যদি তুমি y ধৰি লোৱা, এইটো x আৰু এইটো y, তেন্তে কি হ'ব? এনেকুৱা এটা ঘৰ বনাবা। ঘৰ বনাই কিনি তুমি এইটো হ'ল x, এইটো হ'ল y। 35জনী মহিলাৰ কাৰণে 160 দিন সময় লাগে। তেন্তে কৈছে ইন হাউ মেনি ডেইজ। অ'কে, দিনটো হ'ল আমাৰ 28, 28 দিনৰ কাৰণ ইন হাউ মেনি ডেইজ 28 ওমেন। দ্য নাম্বাৰ অফ ওমেন কিমান দিছে? 28। কিমান দিন লাগিব? দেট মিনছ এইটো হ'ল y1, এইটো হ'ল y। তো এনেকৈ কৰি দিবা। এইটো মই এনেকৈ চাইখিনিও কৰিব পাৰিম, হয়নে নহয়? 35 into 160। তোমালোকে নাচাবা এইটো,
মই এনে কৰি চাওঁ 28 into y2 তোমালোকে নাচাবা তো 35 into 160 by 28 equal y2 কিমান হৈ যাব 7 ইয়াত যাব 4 বাৰ 7 ইয়াত যাব 5 বাৰ 4 16 যাব 4 বাৰ 0 যাব তো 4 5 পূৰণ 40 4 5 গুণ 20 আৰু 0 200 y2 ইকুৱেল কিমান ওলাল 200 তো 200 দিন লাগিব দিন নে কি আছিলে হয় 200 দিন লাগিব তো 28 জনী মহিলাৰ কিমান দিন লাগিব 200 দিন হৈ গ'ল আনসাৰটো চোৱা মই আনসাৰটো ওলাই দিছো তোমালোকে জাস্ট ফৰ্ম কৰি লিখিবা নিজে ট্ৰাই কৰিবা ইট উইল বি বেষ্ট ফৰ ইউ ওকে ষ্টুডেন্টস ওকে গুড তোমালোকে কমেন্ট কৰা আৰু যদি এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ ডু সাবস্ক্ৰাইব মাই চেনেল এইটোত কাৰণ তোমালোকৰ একো টকা নালাগে সাবস্ক্ৰাইব কৰিবলৈ মোক সহায় কৰা যাতে মই আৰু ভিডিঅ' বনাবলৈ ইনস্পায়াৰ হ'ব পাৰোঁ থ্যাংক ইউ ষ্টুডেন্টস বাই বাই